বৰ্তমান সময়ত আধুনিক চিকিৎসা পদ্ধতিৰে সেৱা গ্ৰহণ কৰাৰ বাহিৰেও বন দৰৱৰ জৰিয়তেও চিকিৎসা গ্ৰহণ কৰি বহু লোকে এতিয়াৰ পৰা ভিন্ন ৰোগৰ পৰা আৰোগ্য লাভ কৰাৰ উদাহৰণো আছে। তেনে এক বাস্তৱ ছবি দাঙি ধৰিবলৈ সক্ষম হৈছে নগাঁও জিলাৰ কলিয়াবৰ মহকুমাৰ অন্তৰ্গত নতুন চালনাৰ এজন স্থায়ী বাসিন্দা, নাম তেওঁ গোপাল বৰুৱা। স্থানীয় লোকৰ মাজত এজন ক্ষুদ্ৰ ব্যৱসায়ী হিচাপে পৰিচিত গোপাল বৰুৱাই 8 বছৰ পূৰ্বে সপোনত পোৱা বন দৰৱৰ জৰিয়তে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ভিন্ন প্ৰান্তৰ পৰা অহা ৰোগীসকলৰ লগতে অলপতে বহিৰাজ্যৰ কৰ্ণাটকৰ পৰা অহা এগৰাকী ৰোগীকো ঘৰতে প্ৰস্তুত কৰি উলিওৱা বৰুৱাৰ বন দৰৱ সেৱন কৰাই বহু দিন ভুগি থকা পেৰালাইছিছ ৰোগৰ পৰা আৰোগ্য হয়। বৰ্তমানলৈকে তেখেতে কেঁচুমৰীয়া, প্ৰেছাৰ, ষ্ট্ৰক হৈ পেৰালাইছিছ হোৱা, বাত বিষ, বহুদিনীয়া পুৰণি মৃগী ৰোগী আৰু মাইগ্ৰেইনকে ধৰি বহু ৰোগৰ চিকিৎসা প্ৰদান কৰি আহিছে। বিশেষকৈ কেঁচুমৰীয়া ৰোগীসকলে অতি কম খৰচতে অস্ত্ৰোপচাৰ নকৰাকৈ আৰোগ্য লাভ কৰাৰ বাবে ৰাইজৰ মাজত তেখেত বেছিকৈ জনপ্ৰিয় হ'বলৈ সক্ষম হৈছে। এতিয়ালৈকে চৰকাৰৰ কোনো ধৰণৰ আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হোৱা নাই গোপাল বৰুৱাই। উল্লেখযোগ্য যে যদি কোনো লোকে উল্লেখিত ৰোগসমূহত বহু দিন ধৰি ভুগি আছে তেনেহলে অতি পলমে দেৰি নকৰি নগাঁও জিলাৰ অন্তৰ্ভুক্ত নতুন চালনাত থকা বৰুৱাৰ নিজ বাসগৃহত আহি ৰোগীসকলে লগ কৰিব পাৰিব অথবা মোবাইল নম্বৰ 9531252253 নম্বৰৰ জৰিয়তেও যোগাযোগ কৰিব পাৰিব। মই পাইলছ, পেৰেলাইছ, মিৰ্গী বেমাৰ, নাৰ্ভৰ বাত বিষ এইকেইটা ঔষধ দিওঁ। কিমান বছৰ পৰা কৰি আছে এইটো? আমাৰ এতিয়া 8 বছৰ হৈছে আৰু। 8 বছৰ হৈছে। এই বেমাৰৰ ঔষধটো আপুনি কেনেকৈ গম পালে? এইটো মই সপোনত পোৱা দাৱাই ৰাইজক দি আছো। ফাৰ্ষ্ট যেতিয়া মই পাওঁ তেতিয়া মই নৱক দিলো। নৱৰ পৰা ভাল হোৱাৰ পিছত মই ৰাইজক দিবলৈ ললো। ৰাইজ ভাল হৈ আছে। এতিয়া ধৰক লামডিঙত হে প্ৰেছাৰ ষ্ট্ৰকৰ বহুত কেইজন ভাল হৈছে, নগাঁৱত ভাল হৈছে, আপোনাৰ নোনাই, ৰঙামাটি গোটেইখিনিতেই ভাল হৈছে। এতিয়া বাহিৰৰ ধৰক কৰ্ণাটকৰ পৰাও মানুহ আহিছে, প্ৰেছাৰ ষ্ট্ৰক হৈ গৈছিলে, তেখেতো আহি পেলাই সেয়া দাৱাই নিছে। তেখেতে এটা টেবলেটো খোৱা নাই, মোৰ আশাত আহিছে, আহি পেলাই যেনিবা দাৱাই নিওঁতে তেখেত ভাল হ'ল। তেনেকুৱা ধৰণৰ যদি বেমাৰ আছে আপোনালোকে আহক, পাইলছ, পেৰেলাইছ, মিৰ্গী বেমাৰ, নাৰ্ভৰ, বাত বিষ, আপোনালোকে আহক, দাৱাই খাওক, আপোনালোকে যোগাযোগ কৰক, আপোনালোকে ভাল হ'ব।